চোতে গৈয়ে গৈয়ে বহাগী পালেহি ফলিলে ভেদেলি লতা, কৈনকো থাকোঁতে উৰকি নপৰে আমাৰ বিহুৰে কথা। আগন্তুক ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। সমগ্ৰ অসমৰ লগতে ৰঙিয়াতো আগশাৰী সাংস্কৃতিক অনুষ্ঠান লোককৃষ্টি কলা কেন্দ্ৰৰ ষষ্ঠ বাৰ্ষিক বিহু কৰ্মশালা আৰম্ভ হৈছে। অহা 2 এপ্ৰিললৈকে অনুষ্ঠিত হোৱা এই কৰ্মশালাখনিৰ মুকলি কৰে সদৌ অসম শিল্পী সন্থাৰ সভাপতি পংকজ পল্লৱ শৰ্মাই। ৰঙিয়াৰ শ্বহীদ কৃষক ভৱনত অনুষ্ঠিত হোৱা কৰ্মশালাত ঢুলীয়া আৰু নাচনী প্ৰশিক্ষণ অব্যাহত আছে। বিভিন্ন প্ৰান্তৰৰ পৰা সহস্ৰাধিক প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ৰঙিয়াৰ পৰা শফিকুল আহমেদ, ৰিপৰ্টছ AWN 24 নিউজ।